লগত সেলফি উঠিছিলু টাইমার দিয়া আছিলে যে সেলফি উঠুতে আপুনি যে কইছিলে যে টাইমারটো গুছাই লুয়া বহুত আপোনার গার্লফ্রেন্ড আছে নেকি মোৰ বন্ধু আছে সো আজি কাক কৰিবা বহুকেইটা আছে কাক কৰিবা তুমি এটা বিচাৰিবা বহুকেইটা আছে তুমি কোৱা তোমাৰ মতে হ'ব ঠিক আছে আমি আজি মোহন এতিয়া বিজি থাকিব পাৰে ৰিচেণ্টলি তাক মই ফোন কৰিছিলোঁ সিদিনা সি অলপ ব্যস্ত আছিলে আজি কেইকেইটাও কিবা ক'ৰবাত গৈছে চাগে ব্যস্ত আছে আজি আমি বাচ্চাৰ দাঁত তেওঁক কোৱা নাই চাগে বাচ্চাৰ দাঁত কৰিম অৰ্থাৎ মুকু দাদাক কৰিম মুকু দাদাক আজি প্ৰেংক কল কৰিব গৈ আছোঁ কিবা কিবি কম আৰু একেবাৰে বিৰাট ডাঙৰ ফেন কিবা কিবি ক'বা আৰু ঠিক আছে আপোনালোকে চাই থাকক হয় আপুনি অশ্বিনী ডেকাই কৈছে নেকি মই ৰিয়া চক্ৰৱৰ্তীয়ে কৈছোঁ মই গুৱাহাটীৰ পৰাই কৈছোঁ এই আপুনি মাজতে যে গৈছিলে হাজোত মই আপোনাৰ লগত চেলফিও উঠিছিলোঁ মনত আছেনে টাইমাৰ দিয়া আছিলে যে চেলফি উঠোঁতে আপুনি যে কৈছিলে যে টাইমাৰটো গুচাই লোৱা বুলি আপোনাৰ নাম্বাৰটো যে ওলাব মোৰ কিমান কষ্ট হৈছে গম পাই বহুত কষ্ট কৰি উলাইছো মই এবাৰ এইচএছ ফার্স্ট ইয়াৰ এই আপোনালোকৰ ওচৰতে এতিয়া গোটেইখিনি নকওঁ ৰ'ব কেইদিনমান কথা পাতি লওঁ যদি ভাল লাগে গোটেইখিনি কওঁ আপুনি গোটেইখিনিয়ে গম পাব লাগিব এনে হয় হয় আপুনি বাজেট নোহোৱাকে কথাই নাপাতে দেখোন আপুনি যদি কোৱা হাজু হাজু কলেজত পঢ়ো আপোনাক এটা কথা সুধো বেয়া পাব নেকি আচলতে কি জানে মানে বহুত দিনৰ পৰা আপোনাৰ লগত কথা পাতিম বুলি ভাবি আছো যে আজি যেনেকে নাম্বাৰটো পাইছো মই মানে পাগল হৈ গৈছো মই মানে ধৈৰ্য নাই মই মানে সুধো সুধো লাগি আছে সুধিয়ে দিওঁ আৰু আপোনাৰ গাৰ্লফ্ৰেণ্ড আছে নেকি থাকিলে থাকা বুলি কওঁ নাথাকিলে নাই একো নাই গোটেইখিনি চাইছো জানেনে কিন্তু আপোনাৰ মুখেৰে শুনিব মন আছে আপুনি কৈছিলে কিন্তু আপুনি এতিয়া কওকচোন ষ্টেজত কোৱাটো আৰু মোক অকলে আজি কোৱাটো বেলেগ ন তাৰমানে মই অকণমান আশা চাব আশাৰে বাট চাই থাকিব পাৰোঁ আৰু আপোনাৰ কাৰণে ন আপোনাৰ নাটোতে হাঁহ সোমাই আছে আকৌ আপোনাক যে কেইকেইটাই পেট পোহা বুলি কয় আপোনাৰ কাৰণে ইমান পাগল মই আপোনাৰ এটা ডাইলগ ক'ব নেকি এটা ডাইলগ প্লিজ তোমাক মই ৰাতিকে ফোন কৰিম বুলি শুনক না শুনক না হয় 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 কওক তাকে মই দেখো চিৰিয়েলৰ ভাষাত ক'লো কাৰণ আমি
শুনক না, আপোনাক যে কেকেদাই যেতিয়া পেট পোহা বুলি কয় খুব ভাল লাগে, আপোনাক যে পেট পোহা বুলি কয় কেকেদাই খুব ভাল লাগে, আৰু যে কয় ঘৰৰ পৰা ওলাই নাযায় কিয় তেতিয়াও খুব ভাল লাগে। আৰু শুনক না, শুনক না, আপোনাক কেতিয়া লগ পাব পাৰি মানে ভালকে, আপোনাক কেতিয়া লগ পাব পাৰি মানে ভালকে ক'ব। কৰিব কিন্তু, নহ'লে বেয়া পাম, কৰিব ন, কৰিব ন, মুকুতা দা, অ মুকুতা দা, মই পাৰবি আপুনি ধৰিব পৰা নাই, মই জানো এইটো এটা প্ৰেংক কল আছিলে, বহুত ভাল লাগিল মুকুতা দা। তুমি তুমি ৰিয়া ৰিয়া চক্ৰৱৰ্তী বুলি হাজত কোনো চক্ৰৱৰ্তী মানুহে নাই, আমাৰ ঘৰৰ ওচৰত হয়, হলেও আপুনি মই বুলি গম পোৱা নাই দিয়ক, জানো মই, হব হব, একো নাই একো নাই, চোৱা চোৱা, তুমি বুলি গম পোৱা নাই কিন্তু এইটো প্ৰেংকল বুলি মই গম পাইছো, কাৰণ কিয় হাজত কোনো হাজো কলেজ নাই, মই বুলি গম পোৱা নাই কিন্তু দেই, মই বুলি গম পোৱা নাই, ঠিক আছে মুকুতা দা, এয়া মুকুতা দা, মুকুতা মোৰ লগত ভূষণ আছে, লগ কথা পাতক, তাৰ সি কৰিব দিছিলে আপোনাক। হেল্ল' হেল্ল' অ কি খবৰ, একদম মজা, কিন্তু হাজত চক্ৰৱৰ্তী বোলা মানুহ নাই, হা আছে আছে, কিয় নহ'ব, যি কি নহওক ভাল বেছি ভাল লাগিলে, আৰু হাজত হাজত সিদিনা দেখিও ভাল লাগিছে, সেইকাৰণে আমি হাজৰ প্লেনিংটো কৰিলোঁ, হাজত ৰিচেণ্টলি গৈ আহিছে মুকুতা দা ন, হয় এতিয়া ক'ত নাই, আপুনি স্মাৰ্ট আছে, আপুনি স্মাৰ্ট আছে, আপুনি স্মার্ট আছে, ঠিক আছে ঠিক আছে, ইমান মিঠা মাত পাইছে, ধুনীয়া মিঠা মাত পাইছে মুকুতা দাই, ধন্যবাদ, ধন্যবাদ, বঢ়িয়া বঢ়িয়া, ভাল লাগিলে কথা পাতি, দিয়া দিয়া দিয়া, ঠিক আছে, ওকে ওকে ওকে, বাই, ভাল লাগিলে, বেয়া নাপাব হা, ওকে ওকে, আৰু আমাৰ আগৰ ইণ্টাৰভিউবিলাক তো দুই বছৰ আৰু তিনি বছৰ আগতে ইণ্টাৰভিউ কৰিছোঁ, মনত আছে নাই, মনত আছে নাই মোৰ চেনেলত, পুৰা একদম তালুত যি একেবাৰে শিৱাজী দা বছ হৈ আহিছিল, ঠিক আছে অ'কে, অ মই এতিয়া গুৱাহাটীতে আছোঁ, এই ইণ্টাৰভিউ কৰিলোঁ আজি পাৰ্বিনৰ লগত, কি মাথা বিৰাট মাথা দেখোন, আমাৰ মুকুতা দাৰ বিৰাট মাথা ন, আল্টিমেট লগে লগে কেচ কৰি লৈছিলে কি, ঠিক আছে দিয়ক, লগ পাম, অ'কে বাই বাই, চ' আপোনালোকে কেনেকুৱা লাগিলে নাজানো, এতিয়া তেখেতে গম পোৱা বুলি কৈছে, এতিয়া নাজানো আৰু গম পাইছে নে পোৱা নাই, মানে এনেকুৱা হয় ন এনেকুৱা ফোনবিলাকত,
ডাউট থাকে যে 80% 20% 20% হয় না হব হব হসা হব তেনকটা পর হয়তো হাই সেকেন্ডারি তেও কই হাই সেকেন্ডারি সোয়ালি আই লাভ ইউ নকয় তেনকটা পর আছে 1% থাকিব পারে আর হাজত চক্রবর্তী মানু আছে সে কিন্তু আছে তো কোন করিব মোর হিসাবত এঘর হলে থাকিব পারে নহয় নহয় জি কি নক এনে আপোনালোকে কেনে কবেছে জনাব না পারিব যদি ভাল পাইছে লাইক করিব কমেন্ট করিব আর সাবস্ক্রাইব করিব তেলকে কোয়া না যদি